নমস্কাৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটি নতুন ভিডিঅ'লৈ যিটোকে পৰহি শুক্ৰবাৰলৈকে পাঁচটা সমষ্টিত ভোটগ্ৰহণ হ'ব নিৰ্বাচন হ'ব চ' আজি লাষ্ট নিৰ্বাচনী প্ৰচাৰ যিহেতুকে আজি লাষ্ট নিৰ্বাচনী প্ৰচাৰ আজি গৌৰৱ গগৈ ক'ত গৈছে বুলি ভাবিছে লাষ্ট যিদিনা শেষ অন্তিমটো নিৰ্বাচনী প্ৰচাৰত আজি গৌৰৱ গগৈ গৈছে মাজুলীলৈকে আৰু মাজুলীলৈ গৈ তেওঁ মাজুলীকে গৈ কি কৰিব আৰু অসমবাসীক মানে ৰাইজক যোৰহাটবাসীক শিৱসাগৰবাসীক যোৰহাট সমষ্টিবাসীক তেওঁ এটা ডাঙৰ প্ৰতিশ্ৰুতি দিলে প্ৰতিজন লোককে আৰু মাজুলীকে কিয় কৈছে যে তাত সত্ৰাধিকাৰ আছে তাত সত্ৰ আছে তাতে সেৱা লৈ অসমবাসীক এটা ডাঙৰ প্ৰতিশ্ৰুতি দিলে আৰু সেই ডাঙৰ প্ৰতিশ্ৰুতিটো কি দিলে কি হ'ব পাৰে আপোনালোকে জানিবলৈ মন নাযায় জানো জানক এই ভিডিঅ'টো চাওক আজি আজি গৌৰৱ গগৈ যিটোকে মাজুলীকে গৈছে তেখেতক কৈছে কাৰণ প্ৰথম যেতিয়া নিৰ্বাচনী প্ৰচাৰ আৰম্ভ কৰিছিল তেখেতে আৰম্ভ কৰিছিল তিতাবোৰৰ পৰা আৰু আজি অন্তিমটো নিৰ্বাচনী প্ৰচাৰ চ'ত তেওঁ কৈছে মাজুলীলৈকে প্ৰথম সত্ৰাধিকাৰত তেওঁ সত্ৰত সেৱা ল'ব আৰু তাক মানে প্ৰতিশ্ৰুতি দিছে আৰু সেয়েহে আপোনালোকে চাওক তেখেতৰ এই প্ৰতিবেদনটো তেখেতৰ এই সাক্ষাৎটো চালে আপোনালোকে গম পাব গতিকে মইনো কি ক'ম আপোনালোকে নিজে চাওক নিজে শুনক তেখেতৰ এই সাক্ষাৎ আৰম্ভ কৰিছিলোঁ তৃতীয়বাৰৰ পৰা আৰু তৃতীয় বৰৰ পৰা আৰম্ভ কৰি আজি মোৰ নিৰ্বাচনী প্ৰচাৰৰ অন্তিম দিন মই মাজুলীত আমাৰ সত্ৰ নগৰী মাজুলীত মই গৈ মই তাতে সামৰিবলৈ বিচাৰিছোঁ আৰু তাৰ পৰাই মই অন্তিমবাৰ বাবে এই প্ৰচাৰৰ জৰিয়তে ৰাইজৰ পৰা আশীৰ্বাদ বিচাৰিবলৈ মোৰ মনৰ কামনা আছে আপুনি কিমান আশাবাদী মোৰ যথেষ্ট আশাবাদী আমাৰতো জয়টো নিশ্চিত আৰু মই এই ক্ষেত্ৰত যে যোৰহাটবাসী ৰাইজে যি মৰম আমাক দিলে মই তাৰ বাবে যোৰহাটবাসী ৰাইজক ধন্যবাদ জ্ঞাপন কৰিছো যোৰহাটৰ যুঁজখন মূল যুঁজ হৈ আছে গোটেই অসমৰ লোকসভা সমষ্টিৰ ভিতৰত কিন্তু আমি দেখিছোঁ যোৰহাটত মুখ্যমন্ত্ৰীয়ে হওক বা পেজু হাজৰিকা সকলোৱে ইয়াতে বাহৰ পাতি লৈছে গৌৰৱ গগৈ গৌৰৱ গগৈ প্ৰতিদিনে ৰেলী প্ৰচাৰ কি কয় গৌৰৱ গগৈ মই মই বেলেগ দেখিছোঁ মই দেখিছো যোৰহাটৰ ৰাইজ চতুস্ফৰভাৱে ওলাই আহি আমাৰ হৈ প্ৰচাৰ চলাইছে মই দেখিছোঁ যোৰহাটত যুৱকসকলে নিজে নিজৰ ষ্টুডিঅ'ত গান বনাই আমাক পঠাইছে যোৰহাটৰ মহিলাসকল নিজে গোট বনাই আজি বিভিন্ন ঘৰে ঘৰে গৈ মানুহবোৰক কথাবোৰ জনাইছে আমাৰ যোৰহাটৰ বুদ্ধিজীৱীসকল ওলাই আহিছে তো মই সেইখিনিয়ে কথা বেছি মন দেখি দেখা পাইছোঁ আৰু আমাৰ আমাৰ পৰাও আপোনালৈ অভিনন্দন থাকিলে আৰু আপুনি কেনেধৰণে আজি সত্ৰনগৰী শেষ কৰিব আপুনি কি আশা কৰিছে ইউথৰ তিতাবৰ আছে আৰু নাজিৰা আছে সমান্তৰালকৈ শিৱসাগৰ আছে গোটেইকেইটা বিজেপিৰ আচলতে মূল যুঁজ বুলি কোৱা হয় উজনি অসম তাতে গৌৰৱ গগৈ যুদ্ধ কৰিব কেনেধৰণে আপুনি গোটেই বিষয়টো চাইছে ডিলিমিটেশ্যনৰ পিছত মাজুলীও আহিছে যোৰহাটত গোটেই বিষয়টো মই এতিয়া যিদৰে এই নিৰ্বাচনৰ নিৰ্বাচনী প্ৰচাৰত যুৱকসকল ওলাই আহি আজি প্ৰথমবাৰ বাবে ভোট দিবলৈ গৈছে মই তেওঁলোকক আহ্বান জনাইছোঁ যে আমাৰ এজনো যুৱক ফাৰ্ষ্ট টাইম ৱাটাৰ ভোট নিদিয়াকৈ নাথাকে লগে লগে আমাৰ বহুত আমাৰ বাগানৰ শ্ৰমিকসকল আজি তেওঁলোকে দেখিছে যে কেনেদৰে বিজেপি আহি তেওঁলোকৰ বাগানবোৰ কিনি বন্ধ কৰি ৰাখি থৈছে বাগানৰ শ্ৰমিকসকলকো কৈছোঁ আপোনালোকে ওলাই আহক ভোট দিয়ক মহিলা হিতাধিকাৰীসকলে দেখা পাইছে যে ফৰ্ম বিলোৱাৰ বাহিৰে বিজেপিয়ে তেওঁলোকৰ একাউণ্টত একো সোমোৱা নাই মাত্ৰ মিছা প্ৰতিশ্ৰুতি তেওঁলোকক দিছে অমৃত কল বৃক্ষৰোপণ লকপতি পোন্ধৰ লাখ চব জুমলা কোনো তেওঁলোকে একো পোৱা নাই খালী দেখা পাইছে নহৰুৰ দাম বৃদ্ধি হোৱা দৰৱৰ দাম বৃদ্ধি হোৱা ত' সেইকাৰণে সমাজৰ প্ৰত্যেক বৰ্গক আজি বিজেপি দলে বিচাগতা কৰিছে আৰু এই বিশ্বাগতাৰ প্ৰতিক্ৰিয়া এইবাৰ নিৰ্বাচনত ভোটৰ জৰিয়তে দিবলৈ আহ্বান জনালোঁ মোৰ এটা লাষ্ট প্ৰশ্ন শেষটো প্ৰশ্ন যোৰহাট লোকসভা সমষ্টিৰ প্ৰতিগৰাকী লোকলৈ আপোনাৰ গৌৰৱ গগৈৰ এটা প্ৰতিশ্ৰুতি এটা প্ৰতিশ্ৰুতি ন মই প্ৰতিশ্ৰুতি যে যিদৰে মোৰ পিতৃ প্ৰায় তৰুণ গগৈদেৱে ৰাইজক সেৱা কৰি গ'ল সেই একে আদৰ্শ লয় অসমৰ ৰাইজক সেৱা কৰিবলৈ বিচাৰোঁ এয়া আছিলে গৌৰৱ গগৈ আৰু গৌৰৱ গগৈয়ে মাজুলীলৈ যাব নিৰ্বাচনী প্ৰচাৰৰ অন্তিমটো দিন তেওঁ মাজুলীত থাকিব আৰু মাজুলীত তেওঁ প্ৰচাৰ সভা চলাব নিমাতী ঘাটৰ পৰা তেওঁ মাজুলীলৈ যাব আৰু আমি গৌৰৱ গগৈৰ মনৰ কথা এই মুহূৰ্তত